গুৱাহাটীত নিৰ্মাণ কৰা হৈছে ইখনৰ পিছত সিখন উৰণীয়া সেতু। তীব্ৰ যানজঁটৰ পৰা মহানগৰবাসীক সকাহ দিবলৈ মহানগৰীৰ ভিন্ন স্থানত নতুনকৈ নিৰ্মাণ কৰা হৈছে উৰণ সেতু। লোক নিৰ্মাণ বিভাগৰ তত্বাৱধানত নিৰ্মাণ কৰি থকা হৈছে উৰণীয়া সেতুখন। 2 কিলোমিটাৰ আৰু 630 মিটাৰ দৈৰ্ঘ্যৰ এই উৰণীয়া সেতুখনৰ নিৰ্মাণৰ খৰচ 420.78 কোটি টকা। ঠিকাদাৰী প্ৰতিষ্ঠান SGCCL আৰু ANPLয়ে যুটীয়াভাৱে চলাইছে এই সেতুখনৰ নিৰ্মাণ কাৰ্য। সম্প্ৰতি উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে নিতৌ অঞ্চলটোত সৃষ্টি হৈ আহিছে তীব্ৰ যানজঁটৰ, যাৰ বাবে যমৰ যাতনা ভুগিবলগীয়া হৈ আহিছে সাধাৰণ জনতাই। অৱশ্যে উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে সকাহ পাব মহানগৰবাসীয়ে। উল্লেখযোগ্য যে প্ৰায় 600 শ্ৰমিকে দিনে নিশাই ব্যস্ত হৈছে নিৰ্মাণ সম্পূৰ্ণ কৰাত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে কেইটামান দিনৰ ভিতৰতে মুকলি হ'ব মালিগাঁৱৰ উৰণীয়া সেতু। উৰণ সেতু মুকলিলৈ মাজত মাত্ৰ কেইটামান দিন, তাৰে প্ৰাকখনত উৰণ সেতুক দিয়া হৈছে এক সুন্দৰ ৰূপ। উৰণ সেতুৰ প্ৰতিটো খুঁটাতেই অংকন কৰা হৈছে বিভিন্ন আকৰ্ষণীয় ছবি। আয়োনিছা কালাৰ্ছ নামৰ এটা বে চৰকাৰী সংস্থাৰ উদ্যোগত চলিছে এই অংকন। উত্তৰ পূব ভাৰতৰ সকলো জাতি জনগোষ্ঠীৰ সাংস্কৃতিক প্ৰতিফলন এই সংস্থাটোৰ। একচুৱেলি 2019ত আমি মানে এটা NGO ষ্টাৰ্ট কৰিছিলোঁ, আৱানিছা ৱেলফেয়াৰ ছ'চাইটি বুলি। চ' তাৰে আণ্ডাৰত মানে আমি কি কৰোঁ, আমি জেগাই জেগাই মানে ক্লিনিনেছৰ ওপৰত আমি কাম কৰি আছিলোঁ, যাতে মানে মানুহবিলাকে যে আমাৰ লেতেৰা কৰে, আমাৰ পিত পেলায়, তাৰপিছতে আমাৰ জাবৰ পেলায়, সেই বস্তুটো আমি মানে আমি নিজৰ জেগাখিনি কেনেকৈ চাফ চিকুণ ৰাখিব পাৰি সেই বস্তুটো আমি মানে দেখাবৰ কাৰণে এই মানে এনেকুৱা আৰ্ট কৰিছিলোঁ, কিছুমান মানে ষ্ট্ৰীট আৰ্ট কৰিছিলোঁ। চ' তাৰে পৰা আমি অৱনিশা কালাৰ্ছ বুলি এটা মানে বেলেগ এক্সট্ৰা গ্ৰুপ এটা আমাৰ আছে, যোনে আমাৰ মানে এই ক্লিনিনেছৰ ওপৰত কাম কৰে। চ' এইটো আমি যে প্ৰজেক্টটো কৰি আছোঁ, এইটো আমাৰ ক্লিনিনেছৰ আণ্ডাৰত হ'ব। আমাৰ সোণৰ অসম ৰাসক পৰিষ্কাৰ কৰি সদায়, এইটো শ্লোগানত আমি এই কামখিনি কৰি আছোঁ আণ্ডাৰ অৱনিশা কালাৰ্ছ। ফ্লোৰা এণ্ড ফোনা, ধৰি লওক আমাৰ যিখিনি এণ্ডেঞ্জাৰ্ড স্পিচিছ আছে, ডাঙৰ কটীয়া বাঘ, এনেকুৱা ধৰণৰ যিখিনি আছে আমাৰ, যেনেকৈ ওৱান হৰ্ণ ৰাইনো, তাৰপিছতে আমাৰ যোনটো হৰ্ণবিল আছে, আৰু এইটো কি বুলি কয়, লতা মেকুৰী বাঘ, সেইবোৰ মানে যিবিলাক আছে সেই বস্তুটো আমি ৰিপ্ৰেজেণ্ট কৰি কিনে দেখা পাইছোঁ, যাতে বাহিৰৰ পৰা মানুহ আহিলেও আমাৰ ইয়াতে কেনেকুৱা ধৰণৰ স্পিচিছৰ এক্সট্ৰাকৈ পোৱা যায়, মানে অল ইণ্ডিয়াৰ ভিতৰত আমাৰ অসমত মানে কোনটো ধৰণৰ আপোনাৰ এনিমেল পোৱা যায়, মানে এণ্ডেঞ্জাৰ স্পিচিছ, সেই বস্তুটো আমি ৰিপ্ৰেজেণ্ট কৰি কিনে দেখাব বিচাৰি আছোঁ। আপোনাৰ CM ছাৰৰ যোনটো টাইম ধৰি দিছে বৰ্তমানৰ কাৰণে, তাৰে আগতে আমি মানে চবখিনি গ্ৰাফিটি উইথ ফিনিচিং সেইটো ক্লিয়াৰ হৈ যাব, আমাৰ একো প্ৰব্লেম নাই আপোনাৰ। আৰু তেখেতে এটা বহুত ধুনীয়া মানে এটা ষ্টেপ লৈছে, যাতে আমাৰ বস্তুটো কি হ'ল, ৰিপ্ৰেজেণ্ট কৰিব পাৰে আমি ফ্লোৰা ফোনা, আমাৰ কালচাৰ, টেক্সটাইল, হেণ্ডলুম, হেণ্ডিক্ৰাফ্ট, আমি গোটেইখিনি যাতে আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, কাৰণ এইটো হ'ল এটা এণ্ট্ৰেঞ্চ হয়, গুৱাহাটীৰ এণ্ট্ৰেঞ্চ বুলি আমি যিহেতুকে জানো আমি, কাৰণ জালুকবাৰীৰ পৰা এইটো মালিগাঁওতে এটা এণ্ট্ৰেঞ্চ হয়। চ' এণ্ট্ৰেঞ্চত যেতিয়া আমাৰ গোটেইখিনি বস্তু দেখা হ'ব, তেতিয়া মানুহখিনি অট'মেটিকলি গম পাব আমাৰ ইয়াতে কালচাৰ, যিখিনি ৰেয়াৰ স্পিচিছ হয়, আমাৰ হেণ্ডলুম, আমাৰ টেক্সটাইল, সেইখিনি অলৰেডি গম পাই যাব। আগৰ পিনে আমি বনাই আছোঁ আপোনাৰ যিখিনি টেক্সটাইলছ, আমাৰ গামোচা হওক, বড়ো গামোচা হওক, তাৰপিছতে সেনেকুৱা ধৰণৰ কিছুমান বস্তু বনাই আছে। আগপিনে আমাৰ আছে আপোনাৰ নৰ্থ ইষ্টৰ যিখিনি ফ্লোৰা এণ্ড ফনা, আমি মানে অসমতে থকা নাই, মানে নৰ্থ ইষ্টৰ হোল নৰ্থ ইষ্ট আমি কভাৰ কৰিব চেষ্টা কৰিছোঁ, আছাম প্লাছ হোল নৰ্থ ইষ্ট। ত' সেই বস্তুতে আমি বস্তুটো ইয়াতে ৰিপ্ৰেজেণ্ট কৰি আছোঁ। হয়, আৰু এই কামটো আমি অৱনিশা কালাৰ্ছৰ উদ্যোগত হাতত লৈছোঁ, আৰু আমাৰ লগত বহুতো চিত্ৰশিল্পী আছে, জড়িত হৈ আছে, চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ চিত্ৰশিল্পীসমূহ আমাৰ লগত জড়িত হৈ আছে, আৰু আগৰ পৰাই আমি অৱনিশা কালাৰ্ছৰ লগত এনেধৰণৰ কাম কৰি আছিলোঁ, আৰু বৰ্তমান সময়তো ধুনীয়া ধুনীয়া পদক্ষেপ লৈ থকা হৈছে। সংস্থাটোক এই ক্ষেত্ৰত সহায় কৰিছে চৰকাৰী চাৰুকাৰু মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে। দিনে নিশাই কষ্ট কৰি শিল্পীসকলে চলাই গৈছে চিত্ৰ অংকনৰ কাম। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।